বিধানসভাৰ সদনৰ মজিয়াত ভূমি বেদখলৰ প্ৰসংগ। বিৰোধী দলপতিৰ প্ৰশ্ন চৰকাৰলৈ, এতিয়ালৈকে কিমান ভূমি বেদখল বা আগ্ৰহণ হৈছে? চৰকাৰৰ স্থিতিক লৈ অসন্তুষ্ট দেৱব্ৰত শইকীয়া। জাতি মাটিভেটি ৰক্ষাৰ সংকল্প লৈ 2016 চনত ৰাইজৰ শাসনৰ গাদীত বহিছিল সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি চৰকাৰ। তেওঁলোকৰ মূল মন্ত্ৰই আছিল জাতি মাটিভেটিৰ সুৰক্ষা প্ৰদান কৰা। সদম্ভে ঘোষণা কৰিছিল 1 ইঞ্চি মাটিও এৰি দিয়া নহ'ব অসমৰ পৰা। কিন্তু কাৰ্যত সেই প্ৰতিশ্ৰুতি যেন প্ৰতিশ্ৰুতিয়ে হৈ ৰ'ল। সৰ্বানন্দ সোণোৱাল গ'ল। 2021ত একেটা দলৰে চৰকাৰ গঠন হ'ল অসমত। মুখ্যমন্ত্ৰীৰ গাদীত বহিল হিমন্ত বিশ্ব শৰ্মা। দক্ষ ৰাজনীতিবিদ হিচাপে নাম থকা শৰ্মাই নিৰ্বাচনৰ সময়তে কৈছিল এয়া সভ্যতা সংস্কৃতিৰ ৰক্ষাৰ যুঁজ। কিন্তু বিজেপি চৰকাৰে প্ৰকৃততে ৰক্ষা কৰিব পাৰিছেনে অসমৰ ভূমি, তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। সোমবাৰে সদনত এই প্ৰশ্ন উত্থাপন কৰিছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। চৰকাৰৰ পক্ষৰ পৰা যি উত্তৰ আহিছিল সেয়া শুনিলে হতবাক হ'ব আপুনিও। 2016 চনৰ পৰা বৰ্তমানলৈকে ৰাজ্যত সংঘটিত হৈছে 209টা ভূমি আগ্ৰহণৰ ঘটনা। কিন্তু ইয়াৰ বিপৰীতে বৰ্তমানলৈকে ৰুজু হৈছে মাত্ৰ 127টা গোচৰ। গ্ৰেপ্তাৰ হৈছে মাত্ৰ 3গৰাকী লোক। ইয়াকে লৈ ব্যাপক ক্ষোভ প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। যোৱা 5 বছৰত অসমৰ চুবুৰীয়া ৰাজ্যসমূহে সীমান্ত অঞ্চলত কিমানবাৰ অসমৰ মাটিত অতিক্ৰমণ কৰিছে, এই ক্ষেত্ৰত মোক কোৱা হৈছে যে 2016 চনৰ পৰা বৰ্তমানৰ সময়লৈকে 209বাৰ আমাৰ চুবুৰীয়া ৰাজ্য অৰুণাচল, মিজোৰাম, নাগালেণ্ড আদি ৰাজ্যই অসমৰ মাটিত 209বাৰ ভূমি বেদখল কৰিছে। ইয়াৰ ভিতৰত কিন্তু অতি আচৰিত কথা, মাত্ৰ 3জন বেদখলকাৰী গ্ৰেপ্তাৰ কৰা হৈছে, 127টা গোচৰহে ৰুজু কৰা হৈছে। যি সময়ত 209টা ঘটনা হৈছে সেই সময়ত প্ৰকৃততে 209টা গোচৰ ৰুজু হ'ব লাগিছিল, কিন্তু প্ৰশাসনিক গাফিলতি, পুলিচৰ গাফিলতিৰ বাবে এই কাম কৰা হোৱা নাই যোৱা সময়ছোৱাত, যিটো অতি দুৰ্ভাগ্যজনক। তদুপৰি আমাৰ বহু অঞ্চলত BOP নাই। BOPবিলাক মোৰ সমষ্টিতে 3টাকৈ BOP স্থাপন কৰিবৰ বাবে পূৰ্বৰ চৰকাৰ দিনত মই অনুমোদন পাইছিলোঁ, কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে আজি বহু বছৰ হৈ গ'ল, নাগালেণ্ডৰ প্ৰশাসনৰ ভাবুকিৰ বাবে অসমৰ মাটিত অসম আৰক্ষীয়ে BOP স্থাপন কৰি নিজৰ সীমা সুৰক্ষিত কৰিব পৰা নাই। দেখা গৈছে যে দীৰ্ঘ সময় ধৰি অসমৰ চুবুৰীয়া ৰাজ্য অৰুণাচল, নাগালেণ্ড, মিজোৰাম আৰু মেঘালয়ৰ সৈতে সীমা বিবাদ অব্যাহত আছে। মিজোৰামৰ সৈতে চলি থকা সীমা বিবাদে বৰ্তমান সময়তো অস্থিৰ কৰি ৰাখিছে সীমান্ত অঞ্চল। তাৰোপৰি নাগালেণ্ডত বিধায়ক ৰূপজ্যোতি কুৰ্মীলৈ গুলীচালনা পৰ্যন্ত কৰিছে নগা দুৰ্বৃত্তই। এইসমূহ স্থানত সীমান্ত পহৰা চকী স্থাপন কৰাত গৃহ বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপিত হৈছে। গতিকে ভেটি ৰক্ষাৰ কথা কোৱা চৰকাৰখনে অসমৰ ভূমি ৰক্ষা কৰিব পাৰিবনে নোৱাৰে সেয়া স্বাভাৱিকতেই লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত, অসম।